খবৰ আগবাঢ়িম বিত্তমন্ত্রী অজন্তা নেওগে বৃহস্পতিবারে সদনত দাখিল করিলে বাজেট আর এই বাজেট বিজেপির বাবে হয়ে পড়েছে এতিয়া বিশেষ লক্ষ্য 2024 নির্বাচন হিতাধিকারীর হাতত ধরিয়ে বিজেপি নির্বাচন জয়ের ব্লুপ্রিন্ট 57 লাখ মহিলা হিতাধিকারী সৃষ্টি হওয়া এই বাজেটক বিরোধী আখ্যা দিছে হিতাধিকারী বাজেট বাজেট আর বিজেপি হিতাধিকারী মূল আমাৰটো কামেই সেইটো হিতাধিকাৰী সৃষ্টি কৰে আমিতো চৰকাৰত আহিছোঁ হিতাধিকাৰী সৃষ্টি কৰিবৰ কাৰণে নহলে মন্ত্ৰীসকল হিতাধিকাৰী হলে হ'ব নেকি ৰাইজতো হিতাধিকাৰী হ'ব লাগিব চাকৰিয়াল হিচাপে হিতাধিকাৰী আত্মসংস্থাপিত যুৱক হিচাপে হিতাধিকাৰী মহিলা আত্মসহায়ক গোটৰ জৰিয়তে হোম বেচ এণ্টাৰপ্ৰাইজ কৰা হিতাধিকাৰী অসমৰ অৰ্থনৈতিক উন্নয়নৰ সমভাগী হোৱাৰ হিতাধিকাৰী গতিকে হিতাধিকাৰী সৃষ্টি কৰাৰ কাৰণে বিৰোধী আজুকমি মুখ যিখিনি কথা কৈছে সেইখিনি আমি আশীৰ্বাদ বুলি গ্ৰহণ কৰোঁ হিতাধিকাৰী হাতত ধৰি নিৰ্বাচন জয়ৰ ব্লু প্ৰিণ্ট বিজেপিৰ বাজেটৰ কথাৰে ৰাইজৰ মাজলৈ যাব বিজেপি বাজেটত এইবাৰ সামৰি লোৱা হৈছে পূৰ্বৰ 27 লাখ অৰুণোদয় হিতাধিকাৰীৰ লগত আত্মসহায়ক গোটৰ 30 লাখ অতিৰিক্ত মহিলাক অৰ্থাৎ 57 লাখ মহিলাই পাব চৰকাৰী ধন বাজেটৰ আন বিন্দুসমূহ স্পৰ্শৰে অসম বিজেপি এতিয়াৰে পৰা এসপ্তাহ ধৰি ব্যস্ত থাকিব বাজেটক লৈ দিছপুৰৰ পৰা তৃণমূল পৰ্যায়লৈ বিজেপিয়ে হাতত লৈছে বাজেট সপ্তাহ বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ মতে এই বাজেট ঐতিহাসিক আৰু সৰ্বব্যাপী সৰ্বস্পৰ্শী য'ত অৰুণোদয়ত অন্তৰ্ভুক্ত হৈছে পুৰুষ হিতাধিকাৰীও মাজুলীৰ অবিবাহিত ভকতে পাব অৰুণোদয় পিছে এই বাজেটক সমালোচনা কৰিবলৈ এৰা নাই বিৰোধীয়ে গোটেই চিন্তাধাৰাটো প্ৰিন্সিপাল যিটো চিন্তাধাৰা মৌলিক যিটো চিন্তাধাৰা সেই চিন্তাধাৰাৰে আপোনাৰ ওলোটা দেখা গৈছে কন্ট্ৰাডিকশ্যন দেখা গৈছে সদনৰ ভিতৰৰ বাজেট বিতৰ্কত আমিনুল ইছলামৰ কবিতা কণাহক পতান দিয়া বুলিও কটাক্ষ আমিনুল ইছলামৰ লগে লগে উত্তাল সদন উল্লেখ্য যে বাজেটক লৈ বিৰোধীৰ সমালোচনা চলি থাকিলেও হিতাধিকাৰীৰ হাতত ধৰি নিৰ্বাচন জয়ৰ ব্লু প্ৰিণ্ট সাজু বিজেপিৰ সৰু সৰু কথাবোৰকে প্ৰতিগৰাকী ব্যক্তিৰ কাষলৈ লৈ যাব বিজেপিয়ে বিজেপিয়ে জানে কল পকিবনে নপকে সেয়ে ভৱেশ কলিতাই কলে সহায় কৰিলে সহায়ৰ প্ৰতিদানো পোৱা যায় ইফালে বিজেপিয়ে 6 এপ্ৰিলত পালন কৰিব 42 সংখ্যক প্ৰতিষ্ঠা দিৱস বিজেপিয়ে 6 এপ্ৰিলত ঘৰে ঘৰে উৰুৱাব দলীয় পতাকা উৎপল হালৈৰ সহযোগত কেমেৰাত অঞ্জন আৰু প্ৰভাসৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট